নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকক মই এইটো ভিডিঅ'ৰ জৰিয়তে আসাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট গ্ৰেড 3 আহিব পৰা মোষ্ট ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন এনসাৰ এইটো ভিডিঅ'ৰ জৰিয়তে জনাম ইভেন্ট ৰিলেটেড কুৱেশ্যন আৰু এনসাৰ গোটেইখিনি জনাম আপোনালোকক সো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব আপোনালোকৰ বেছি অযথা সময় নষ্ট নকৰো যিহেতু অহাকালি এক্সাম আছে সো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক তেতিয়া আপোনালোকে বস্তুখিনি বুজি পাব সো আমাৰ যিটো ফাৰ্ষ্ট কুৱেশ্যন সেইটো হৈছে ভাস্কো দা গামা ভাৰতলৈ সাগৰ পথ আৱিষ্কাৰ কোন চনত কৰিছিল ইয়াৰে শুদ্ধ উত্তৰ হ'ব 1498 ভাৰতীয় জাতীয় কংগ্ৰেছ INC প্ৰতিষ্ঠা কোন চনত হৈছিল 1885 শৰাইঘাট যুদ্ধ কোন চনত হৈছিল 1671 ইটাখুলি ৰণ কোন চনত হৈছিল এইটো হৈছিল 1682 গুৱাহাটী বিশ্ববিদ্যালয় কোন চনত প্ৰতিষ্ঠা হৈছিল 1948 অসমত চাহ আৱিষ্কাৰ কেতিয়া হৈছিল 1823 চাহ আৱিষ্কাৰ বুলি নহয় মানে চাহৰ বিষয়ে জনজাত কেতিয়া হৈছিল সেইটো হয় আৱিষ্কাৰ বুলিয়ে লিখা গৈছে সো অসহযোগ আন্দোলন কোন চনত হৈছিল এইটো ক'বলৈ গ'লে 1920 অসমীয়া ভাষাৰ ৰাজ্যিক ভাষা বুলি স্বীকৃতি কোন চনত পাইছিল অসমীয়া ভাষাৰ ৰাজ্যিক ভাষা বুলি 1961 চনত স্বীকৃতিপ্ৰাপ্ত হৈছিল অসমত ৰেল সেৱা প্ৰৱৰ্তন কৰা হৈছিল কেতিয়া কৰা হৈছিল অসমত ৰেল সেৱা প্ৰৱৰ্তন 1882 চনত প্ৰৱৰ্তন কৰা হৈছিল টাইটানিক জাহাজ কিমান চনত ডুব গৈছিল 1992 গুৱাহাটীত চাহ উদ্যোগ প্ৰতিষ্ঠা কেতিয়া হৈছিল 1970 BTC গঠন কেতিয়া হৈছিল সো BTC গঠন এইটো প্ৰায়ে আহি থাকে গ্ৰেড 3 লেভেলৰ কোৱেশ্চন বা গ্ৰেড 3 লেভেলৰ যিখিনি এক্সাম হৈ থাকে প্ৰায়ে আহি থকা দেখা যায় BTC গঠন কেতিয়া হৈছিল সো 2003 চনত BTC গঠন হৈছিল নীতি আয়োগ কেতিয়া গঠন হৈছিল 2015 চনত নীতি আয়োগ গঠন হৈছিল তাৰ পিছত আমাৰ বড়ো সাহিত্য সভা গঠন মানে বড়ো সাহিত্য সভা কেতিয়া গঠন হৈছিল বড়ো সাহিত্য সভা আপোনালোকৰ 1952 চনত গঠিত হৈছিল অসমৰ ৰাজধানী দিছপুৰ স্থাপন কেতিয়া কৰা হৈছিল অসমৰ ৰাজধানী দিছপুৰ বুলি 1973 চনত স্থাপন কৰা হৈছিল ও মোৰ আপোনাৰ দেশক ৰাজ্যিক গীতৰ বুলি কেতিয়া স্বীকৃতি দিয়া হৈছিল 1938 চনত ও মোৰ আপোনাৰ দেশক ৰাজ্যিক গীত হিচাপে স্বীকৃতিপ্ৰাপ্ত দিয়া হৈছিল সো বন্ধু বান্ধৱীসকল ইয়াৰে আমাৰ নেক্সট কুৱেশ্যনৰ ফেজটো হৈছে অসমৰ ৰাজধানী দিছপুৰ স্থাপন কেতিয়া হৈছিল এইটো ক'লো 1973 চনত ও মোৰ আপোনাৰ দেশক ৰাজ্যিক গীতৰ স্বীকৃতি বুলি কিমান চনত দিয়া হৈছিল 1934 চনত সো এইটা মনত ৰাখিব আহিব পাৰে বাৰু মোৰ দুবাৰ কোৱাৰ মোৰ কাৰণটো হ'ল কি চাওক এই দুটা অসমৰ কুৱেশ্যন এনসাৰ যিহেতু আহিব পৰা চান্সটো বেছি থাকে কাৰণ এনেকুৱা ধৰণৰ কুৱেশ্যন আহি থকা দেখা পোৱা যায় পৰীক্ষাবিলাকত যিবিলাক কম্পিটিটিভ এক্সাম হৈ থাকে লগতে আমাৰ আছে NABARD নাবাৰ্ড কেতিয়া প্ৰতিষ্ঠা হৈছিল 1982 চনত নাবাৰ্ড প্ৰতিষ্ঠা হৈছিল নিৰ্বাচন আয়োগ গঠন কিমান চনত হৈছিল 1954 চনত নাবাৰ্ড নিৰ্বাচনী আয়োগ গঠন হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয় প্ৰতিষ্ঠা কিমান চনত হৈছিল 1948 চনত গুৱাহাটী উচ্চ ন্যায়ালয় প্ৰতিষ্ঠা হৈছিল IDBP বেংক প্ৰতিষ্ঠা কোনে কৰিছিল IDBP বেংক কিমান চনত প্ৰতিষ্ঠা হৈছিল IDBP বেংক 1968 চনত প্ৰতিষ্ঠা হৈছিল 1964 চনত প্ৰতিষ্ঠা হৈছিল অসমত কাগজ কল কেতিয়া স্থাপন হৈছিল অসমত কাগজ কল 1971 চনত প্ৰতিষ্ঠা হৈছিল পানীপথৰ যুদ্ধ কিমান চনত হৈছিল পানীপথৰ যুদ্ধ 1525 চনত পানীপথৰ যুদ্ধ অনুষ্ঠিত হৈছিল পানীপথৰ দ্বিতীয় যুদ্ধ কিমান চনত অনুষ্ঠিত হৈছিল চাব পানীপথৰ প্ৰথম যুদ্ধটো 1526 চনত অনুষ্ঠিত হৈছিল আৰু পানীপথৰ দ্বিতীয় যুদ্ধটো 1556 চনত অনুষ্ঠিত হৈছিল অৰ্থাৎ অনুষ্ঠিত বুলি নহয় অনুষ্ঠিত মানে অনুষ্ঠান প্ৰতিষ্ঠান অনুষ্ঠিত কৰা বুজায় কিন্তু সংঘটিত বুলি ক'ব লাগিব এইটো মানে কিমান চনত সংঘটিত হৈছিল পানীপথৰ প্ৰথম যুদ্ধ আৰু দ্বিতীয় যুদ্ধ কিমান চনত সংঘটিত হৈছিল পানীপথৰ তৃতীয় যুদ্ধটো কেতিয়া সংঘটিত হৈছিল বা কোনটো চনত সংঘটিত হৈছিল সুধিব পাৰে সো মোষ্ট কমন বা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি ক'ব পাৰি 1761 চনত পানীপথৰ তৃতীয় যুদ্ধ সংঘটিত হৈছিল অসম সাহিত্য সভা গঠন কোনটো চনত হৈছিল 1917 চনত অসম সাহিত্য সভা গঠন হৈছিল 1942 চনত ভাৰত ত্যাগ আন্দোলন কৰা হৈছিল সুধিব পাৰে ভাৰত ত্যাগ আন্দোলন কেতিয়া কৰা হৈছিল সো ভাৰত ত্যাগ আন্দোলন মনত ৰাখিব 1942 চনত কৰা হৈছিল জয়মতী ছবি মুক্তি কোন চনত হৈছিল জয়মতী ছবিখন যিখন জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে বনাইছিলে জয়মতী ছবিখন কোনটো চনত মুক্তি কৰা হৈছিল আহিব পাৰে মোষ্ট ইম্পৰ্টেণ্ট বা কমন কুৱেশ্যন হয় গ্ৰেড 3 লেভেলৰ এক্সামিনেশ্যনৰ কাৰণে 1935 চনত জয়মতী ছবি মুক্তি লাভ কৰিছিল
সো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত জনাব লগা কথা এইখিনিয়ে আছিল ডেছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছএপ গ্ৰুপৰ লিংক আছে যদিহে আপোনালোকে জইন হ'ব বিচাৰে ডেফিনেটলি জইন হওক কাৰণ তাত মই আপোনালোকক ৰেগুলাৰলি যিবিলাক আপডেটছ আছে টাইম টু টাইম দি থাকোঁ সো আজিলৈ মানে আকৌ এটা ভিডিঅ' নিবলৈ আপোনালোকৰ চেষ্টা কৰিম জয় আই অসম